নমস্কাৰ বন্ধু বান্ধৱীসকল, আপোনালোকক মিষ্টাৰ এণ্ড মিছেছ ফুকন ইউটিউব চেনেললৈ সকলোকে স্বাগতম জনাইছোঁ। আৰু এতিয়া আৰম্ভ কৰিছোঁ আমাৰ লিডু যাত্ৰা, তো চাই যাওক। আৰু এয়া আমি আহি টিপামবুৰি ডাঙৰীয়া থান পাইছোঁ, থানৰ তোৰণখন দেখিছোঁ। আৰু এতিয়া মই গৈ আছোঁ আম ল'বলৈ, ৰাস্তা কাষত আম অলপ ওলাইছে। আৰু আমি গৈ আছোঁ এতিয়া ভানদেৱ বাবা মন্দিৰলৈ, সেইকাৰণে তালৈ আম দুটামান লৈ যাওঁ বুলি ভাবিছোঁ। আম কিলো কেনেকুৱা? কোন চাই আছো? তাজা হে নাজা হে দো কিলো কম লাগা? না না কম লাগা থা এক কিলো এক কিলো দো নাই নাই এক কিলো এক কিলো দিজিয়ে মতলব দো কিলো ইয়ে और एक तो दे दीजिए, कम हो रहा है। हाँ हाँ एक तो। ये क्या बोलते हैं, भादोई साड़ी वाली ना? हाँ। नेपाल साली पाँच साली पाँच साली चार आयु हम है। हाँ यार भादोई पाँच साली ये तो हमें यहीं पाए कुल भादोई पाँच साली और ये तो हमें कोई लीडू भांडे बाबा मंदिर ले आता है बाबे आम लो लो ऐसे अच्छा वाला देना। हाँ ठीक है। আৰু এনেধৰণে ভাদৈ পাঁচচালিত আম লৈ ল'লোঁ আৰু হৈ গ'ল। এতিয়া আকৌ পুনৰ যাত্ৰা আৰম্ভ কৰোঁ। তো ব'লক বাটত কি দেখোঁ কি পাওঁ দেখাই যাম। আৰু এয়া শালপতিয়ে চলাই আছে, কি মানে বহি আছে। আৰু এইফালে আমি গৈ আছোঁ এতিয়া লিডু লিডু ভানদেৱ বাবা মনেষ্ট্ৰীলৈ গৈ আছোঁ। আৰু ৰাস্তা চাওক কিমান ধুনীয়া। আৰু এইখন হৈছে পাটকাই অভয়াৰণ্য, তো মাজে মাজে ৰাস্তা, বহুত ধুনীয়া পৰিৱেশ এটা। তো গৈ আছোঁ আৰু এয়া আমি আহি পাই গ'লোঁহি। আৰু এইখন গেটৰ সন্মুখত চাইনবোৰ্ড লাগি আছে, মংগুলাং খামতি বুদ্ধিষ্ট মনেষ্ট্ৰী লিখা আছে, জ্যোতিগাঁও ৱেলফেয়াৰ ডেভেলপমেণ্ট। আৰু এয়া হৈছে মুখ্য দুৱাৰভাগ, মন্দিৰৰ ভিতৰলৈ সোমাই যোৱা মুখ্য দুৱাৰভাগ। আৰু এয়া বেটা আৰু এয়া মা, আমি সকলো একেলগে আহিছোঁ। তো এতিয়া ব'লক ভিতৰলৈ, মন্দিৰৰ ভিতৰ ভাগলৈ প্ৰৱেশ কৰোঁ। আৰু সেয়া বাইদেউ আৰু বাইদেউ ছোৱালীজনী গৈ আছে মোৰ লগত, আমাৰ ল'ৰাটো। আৰু এয়া দুই মায়ে হাত ভৰি ধুই লৈছে মন্দিৰলৈ প্ৰৱেশ কৰিবলৈ। আমি এনেধৰণে সোমাই আহিছোঁ মন্দিৰৰ ভিতৰ ভাগলৈ। কুকুৰ ফুৰি আছে, হ'ব আমি এটা গৈ আছো হয়নে? কুকুৰ এনেই কেইটামান আছে ইয়াত? আশীটামান আছে নি? আগতে বোলে কুকুৰ
আমা হৈ গ'ল দাদা বলো বলা কোন দ টিটি কি হ'ল সরুয়ে হৈ যায় বলো সেন্ডেল এই পই